have a dream, that's all I need. I'll make it happen with some work and belief. Know what I want, so I'll take it on. I've made mistakes, but mistakes make you strong. Let's break it down for a minute. I want the crown, I'm gon' get it. You hear me loud, man, I'm winning. Yeah, Charlie Sheen will be grinning. These ladies know that I'm sinning, and this is. So আজি আমাৰ ওচৰত আছে Digitek Go Cam মডেলটো হৈছে DAC 001 তো মোৰ কাজিন ব্ৰাদাৰে এটো পাৰচেজ কৰিছে কেদিনমান আগত নতুনে হৈ আছে সব ইয়াত গোটেইখিনি স্পেসিফিকেশনখিনি দিয়া আছে তো এইখিনি গোটেইখিনি আপোনালোকৰ লগত আজি শেয়াৰ কৰিম আৰু কিছুমান ভিডিও স্যাম্পল আৰু ফুটেজো শেয়াৰ কৰিম তো ভ্যালু ফৰ মনি হয় নে নহয় বস্তুটো তেতিয়া আপোনালোকে এটা আইডিয়া কৰি ল'ব পাৰিব তো এটো হৈছে বক্স Digitek যোনটো কেমেৰা আৰু তাৰ ৰিলেটেড এসেসৰিজ বনায় কিন্তু এতিয়া Digitek এটো প্ৰথম একশন কেমেৰা দুটা লঞ্চ কৰিছে যেটো এটো হৈছে DAC 001 মডেল তো আমি ইয়াত ভিতৰত সাম ইয়াত স্পেসিফিকেশন খিনি লিখা আছে 12 MP কেমেৰা হয় এটো 4K আপ টু 60 FPS ত ৰেকৰ্ডিং কৰিব পাৰে ওয়াটাৰপ্ৰুফ হয় আৰু স্ক্ৰিন আছে কিন্তু টাচ স্ক্ৰিন নহয় বস্তুটো আৰু 128 GB লৈকে সাপোৰ্ট কৰে আৰু ইনবিল্ট মাইক্ৰোফোন আছে আৰু এক্সটাৰ্নাল মাইক্ৰোফোনো এড কৰিব পাৰি ষ্টেবিলাইজেশন আছে ভাল হয় ষ্টেবিলাইজেশনটো আপোনালোকে গম পাব তো ইয়াৰ ভিতৰত প্ৰথমতে এটা ধুনিয়া এটা পাউচৰ লগত আহে তো এটা প্ৰিমিয়াম পাউচ হয় আৰু যোনটো হ্যান্ডি হয় বস্তুটো যদি কবাত ট্ৰেভেলিং কৰে তেতিয়া হলে নিবৰ কাৰণে তো এটো হৈছে এটা পাউচ সলিড হয় পাউচটো তো ইয়াৰ ভিতৰতে আছে ইয়াত থকা বস্তুখিনিও এসএসএস খিনি যেটো আপোনালোকক মই ভিডিওত দেখাই দিম তো এটো হৈ গল কেমেৰা যোনটো এটা ওয়াটাৰপ্ৰুফ কেচিংৰ লগত আহে উইথ মাউন্ট এটো যোনটো হয় এটো বাইকত লগাব পাৰি বা তেনেকুৱা ধৰণৰ কোনবা স্ট্ৰিপত লগাব পৰা এটা মাউন্ট হয় তো আমি মেইনলি প্ৰথম কেমেৰাটো ভিতৰটো চাই লওঁ তো এটো এটা ওয়াটাৰপ্ৰুফ কেচিং হয় তো এটো হৈ গল Go Camৰ যোনটো DC 001 মডেল আৰু এটা প্ৰিমিয়াম হয় মানে যোনটো ইনহ্যান্ড ফিলটো প্ৰিমিয়াম হয় এটো কেচিংটো বহুত প্ৰিমিয়াম বনাইছে আৰু যোনটো লেন্স হয় লেন্সটো ইয়াত অলপ মানে লুপ টাইপৰ আছে যেটো কাৰণে এটো প্ৰটেক্টেড হৈ থাকে তো ইয়াত এটো হৈছে কাৰ্ড স্লট এটো হৈছে চাৰ্জিংৰ কাৰণে আৰু ইয়াত বেটাৰী এটো যোনটো হয় বেটাৰী মেবি 13 mAh প্লাস কিবা আছিল স্পেসিফিকেশনটো তো এটো টাচ স্ক্ৰিন নহয় মই অন কৰি দেখাই দিছো তো এটো সাউন্ডৰ লগত অন হয় আৰু ইয়াত ভিডিও স্যাম্পল আপোনালোকে পাই যাব প্ৰথমতে এবাৰ ক্লিক কৰিলে দুবাৰ ক্লিক কৰাৰ পিছত এটো হয় মেনু তো ইয়াত এটো মেনুত এখিনি হৈ গল ভিডিও বেক কৰিবৰ কাৰণে ওপৰ যেটো সুইচ আছে এটো আৰু ইয়াত আছে এটো হৈ গল ফটো এতিয়ালৈকে আমি ট্ৰাই কৰা নাই এটো যে ভিডিও সেটিংস তো ভিডিও সেটিংসৰ ভিতৰত গলে এটো প্ৰথম আহি গল ভিডিও ৰেজোলিউশন হয় যেটো তো ৰেজোলিউশনটো ক্লিক কৰিলে 180p 60 fps ত আছে 180p 30 fps ত আৰু তাতকে ওপৰত 4K টো বস্তুটো ৰেকৰ্ডিং হয় এখিনি হৈছে গোটেইখিনি অপচন 4K 30 fps ত আৰু 4K 60 fps ত যোনটো আপোনালোকে স্যাম্পল অলৰেডি এই ভিডিও লাষ্টত পাই যাব আৰু ষ্টেবিলাইজেশন টেষ্ট কৰিম আমি আৰু ইয়াত এটো EIS আছে তো এতিয়া অফ আছে EIS টো EIS অন কৰি আৰু অফ কৰি দুটা ভিডিও স্যাম্পল মই আপোনালোকক দি দিম তো দ্যাটছ অল আৰু ভিতৰত এসএসৰিজত কি বস্তু আছে আমি চাই লওঁ তো এটো প্ৰথম হৈ গল এটো যোনটো ওয়াটাৰপ্ৰুফ কেচিং হয় এটো দেখালো এটো টোটালি ওয়াটাৰপ্ৰুফ হয় আৰু প্ৰিমিয়াম হয় বস্তুটো আৰু ফুলি ট্ৰান্সপাৰেন্ট হয় কিবা বলে দাগ আছে তেনেকুৱা ব্লাৰি টাইপ নহয় ফুলি ট্ৰান্সপাৰেন্ট হয় তো এটো হৈ গল এটা ৰাবাৰ প্লাষ্টিক হাৰ্ড প্লাষ্টিকৰ এটা কেচিং হয় যোনটো বাইকত বা তেনেকুৱা ধৰণৰ কিবা একশন পাৰফৰ্ম কৰোতে মাউন্ট কৰিব পাৰি তো এটো এটা বাইক মাউন্ট দিয়া আছে as you can see ইয়াৰ ভিতৰত ৰাবাৰ পেডিং আছে গ্ৰিপটো ভাল হ'ব কাৰণে আৰু ইয়াত এটো মাউন্টিং দিছে এটা ডাঙৰ যোনটো 3M যোনটো গ্লু লগত মাউন্ট কৰিব পাৰি য'ত সাৰফেসত আৰু ইয়াত কেটামান ৰাবাৰ ষ্ট্ৰিপ দিয়া আছে মাউন্টিংৰ কাৰণে সো দ্যাটছ অল ইয়াতে এই পেকেটতে গোটেইখিনি বস্তু পোৱা যায় আৰু ইয়াত এইকেইটা এক্সট্ৰাকে মাউন্টিংৰ কেবাটাও পোৱা যায় তো এইখিনি হৈছে বস্তু সো বস্তু বহুত পোৰ্টেবল হয় কম্পেক্ট হয় আৰু বাকিখিনি একশন কিমান ধুনিয়াকৈ পাৰফৰ্ম কৰে বাকি আপোনালোকে ভিডিওটো পাই যাব তো আহি গ'লো এতিয়া আকৌ মটৰবুকিং সেটআপত তো এটো হৈছে 40K 60 fps ত ৰেকৰ্ডিং বাট মটৰ ব্লগিঙৰ কাৰণে মানে দেখিবলৈ পোৱা গৈছে যে বস্তুটো ভিজনটো ক্লিয়াৰ আছে আমাৰ EIS অন আছে এতিয়া আৰু দূৰৰ যেটো ভিউ দূৰৰ ভিডিও অলপ ব্লাৰি টাইপ আহিছে আৰু
আৰু বস্তুটো ষ্টেবিলিটিটো মানে এভাৰেজ হয়, বহুত একেবাৰে হাই ফাই ষ্টেবলো নহয় আৰু বস্তুটো অলপ ব্লাৰি টাইপ আহিছে অলপ দূৰলৈকে। তো আপোনালোকে দেখি পাইছে বস্তুটো কালাৰ কণ্ট্ৰাষ্ট গোটেইখিনি অ'কে বুলিয়ে ক'ব লাগিব, কিন্তু ইমান এটা প্লেইন ৰাস্তাটো যেতিয়া অলপ হাই স্পীড মেইনটেইন কৰা হয় তেতিয়া অলপ ছেকনেছটো আছে, মানে একেবাৰে ফুল ষ্টেবল নহয়। আৰু যদি মুভমেণ্ট কৰা হয় তো ভিউ ফাইণ্ডিংটোত অলপ টাইম লয়, তো সেইটো এটা মানে পইণ্ট হয় ক'বলগীয়া। বাকী চব ঠিকে আছে, এক্সপ'জাৰ ঠিক আছে। চ' উই আৰ ট্ৰাইং নৰ্মেল ব্লগিং এট 180p 60fps ইয়াৰ অন কৰিছোঁ আৰু কালাৰ কণ্ট্ৰাষ্টটো বহুত ধুনীয়া আহিছে। ইয়াত ষ্টেবিলিটিটোত অন আছে যদিও অলপ মানে ইম্পৰ্টেঞ্চ দিবলগীয়া হয়, ফুলি ষ্টেবল নহয় এজ কম্পেয়াৰ টু বাকী কিছুমান আৰু কেমেৰা আছে, তো অলপ ষ্টেবিলিটিটো কম আছে। তো কোনোবাই যদি নৰ্মেল ব্লগিং কৰে তেতিয়াহ'লে ইটছ অ'কে, অলপ ষ্টেবিলিটিটোত ইম্পৰ্টেঞ্চ দিলে হ'ব। তো এইটো মোৰ কেছন চিচিছত শ্বুট কৰা হয়। ইয়াৰটো অলৰেডি অফেই আছিলে, 180p 60fps আছিলে এইটো ভিডিঅ'টো। তো এজ কম্পেয়াৰ টু ডেট ডিজিটেক ওৱান তাতকৈ অলপ বস্তুটো বেছি ষ্টেবলে হয়। অলছ' ইয়াত অলৰেডি অফেই আছে, তথাপিও ইয়াত বেছি অলপ ষ্টেবল পাইছোঁ আৰু ভিউ ফাইণ্ডিংটোত ইয়াত ইমান টাইম নলয়, অলপ চেক থাকিবই কাৰণ কেলৈ ইয়াৰটোতো অফ আছে। যদি অন কৰা হয় ইয়াতকৈ বহুত বেছি ষ্টেবল হয়। তো যদি ডিজিটেকৰ লগত কম্পেয়াৰ কৰিবলৈ যাওঁ তেতিয়াহ'লে যোনটো ষ্টেবিলিটি আছে তো তাত কেছনত অলপ ঠিক আছে। তো এইটো হৈছে এইটো ছাইডৰ যোনখিনি ভিউজ আছে সেইখিনি অলপ ব্লাৰ টাইপ আহিছে আৰু গ্ৰেভেল এইটো ব্ৰিক দিয়া ৰোড হয়, অলপ চেক হৈছে বস্তুটো। তাতে আপোনাৰ যোনটো ছাইডৰ যোনখিনি অবজেক্টছ আছে তো সেইখিনি পূৰা ডিষ্ট্ৰেক্ট হৈ গৈছে, ছাইডখিনি আপোনালোকে দেখিব পাৰিছে বেছি ব্লাৰ টাইপ হৈ গৈছে। এইটো মচন ব্লাৰ নহয়, এইটো মানে নেচাৰেল নহয় বস্তুটো। তো বাকীবোৰ ঠিকেই আছে। তো যদি মই ক'বলৈ যাওঁ এই কেমেৰাটো যদি মটৰ ব্লগিঙৰ কাৰণে ইউজ কৰে অলপ মানে ইমান এটা ভাল পাৰফৰ্মেঞ্চ নাপাব, আৰু যদি অলপ বেছি পইচা যদি খৰচ কৰিব পাৰে 10,000ৰ ভিতৰত তেতিয়া মাৰ্কেটত ইয়াতকৈ বেলেগ অপশ্যন আছে। তো আপোনালোকে ইউটিউবত আৰু বা বেলেগ এই প্লেটফৰ্মত চাই ল'ব পাৰিব। তো এই কেমেৰাটো চাবলৈ গ'লে নৰ্মেল ব্লগিঙৰ কাৰণে ভাল, কোনোবাই যদি ট্ৰেভেলিং কৰে তো বা নৰ্মেল হোম ব্লগ ফুড ব্লগ তেনেকুৱা ধৰণৰ কিবা যদি ব্লগিং কৰে বিগিনাৰ হয় তেতিয়াহ'লে কম পইচাত এইটো এটা মানে ভাল অপশ্যনেই হয় 48 MB ভিতৰত। কিন্তু যদি আপুনি অলপ ইয়াতকৈ বেছি এক্সপেক্ট কৰে, বেছি ষ্টেবিলিটি লাগে, কালাৰ কাৰেকশ্যনটো যদি বেছি ভালকৈ লাগে আৰু মটৰ ব্লগিং যদি কৰে, কোনোবাই বেছিকৈ যদি একশ্যন পাৰফৰ্মিং ভিডিঅ' কিবা যদি বনায় তেতিয়াহ'লে মই ক'ম ইয়াতকৈ বেটাৰ অপশ্যনলৈ যোৱাটোৱে বেছি ভাল হ'ব। আৰু বেটেৰী চেটেৰী বাকী চব ঠিকেই আছে, কিন্তু কোৱালিটি এণ্ড ষ্টেবিলিটি ফালৰ পৰা মই ইমান মানে ছেটিছফাইড নহয় এইটো কেমেৰাটোৰ লগত। কিন্তু যিমানটো প্ৰাইচ পইণ্টত আহিছে তো আপোনালোকে যাব পাৰে। কিবা কুৱেৰি থাকিলে আপোনালোকে ডেফিনেটলি জনাওক। তো ইয়াৰ পিছৰখিনি চব আপোনালোকে ৰাইডিং ভিডিঅ' পাব। ভিডিঅ'টো কেনেবালৈ জনাব। তো ৰাইড হাৰ্ড, ৰাইড ছেফ, গুড বাই এণ্ড টেক কেয়াৰ।